সকলো অসমবাসী রাইজক মোৰ ইউটিউব চেনেল হেলথ এণ্ড ওয়েলথত স্বাগতম কৰিছো। আজি আপোনালোকক মই যিটো ভিডিঅ' দিব লৈছো, এই ভিডিঅ'ত এটা জাস্ট ইনফৰমেশ্যন এটা দিবলৈ লৈছো। ভেৰি ফেমাছ সিংগাৰ দীক্ষু, তেখেত আমাৰ হেলথ চিটি হস্পিটেলত ভৰ্তি হৈ আছে। তো তেওঁৰ কিবা কিবি অকণমান অসুবিধা হৈ আছে। তো আহক আমি দীক্ষুৰ মুখেৰে আমি দুআষাৰ শুনো তেওঁৰ কি অসুবিধা হৈ আছে। আৰু সকলো অসমবাসী ৰাইজক মই রিকুয়েস্ট করিম যাতে সকল অসমবাসী রাইজে যে দীক্ষু সকল সোনকালে আরোগ্য পায়, তার কারণে যাতে সকলে প্রার্থনা করে ভগবানক। আমি ভিডিওটো নমস্কার। যোৱা দুদিন ধৰি মই হেলথ চিটি হস্পিটেলত আছো, আপোনালোকে সকলোৱে চাগে গম পায়। আৰু অকণমান গেষ্ট্ৰিকৰ প্ৰব্লেমৰ কাৰণে, ডিহাইড্ৰেশ্যনৰ প্ৰব্লেমৰ কাৰণে ভৰ্তি হ'বলগীয়া হ'ল। মই ডক্টৰ চন্দনা শৰ্মাৰ আণ্ডাৰত ট্ৰিটমেণ্টত আছোঁ আৰু এতিয়া মই সম্পূৰ্ণৰূপে সুস্থ। আপোনালোকে চিন্তা নকৰিব, মই ভালে আছোঁ আৰু অতি সোনকালে ইয়াৰ পৰা ডিচাৰ্জ হ'ম। গতিকে সকলোলৈ মোৰ ফালৰ পৰা এইটোৱে মেছেজ, সকলোৱে মোৰ কাৰণে টেনশ্যন লৈ আছে, চিন্তা কৰি আছে, গতিকে চিন্তা কৰিব নালাগে। মই ভালকে ভাল পাইছোঁ আৰু অতি সোনকালে ঘৰলৈ ঘূৰি যাম। থেংক ইউ ছ' মাছ ফৰ ইয়ৰ লাভ এণ্ড ছাপৰ্ট। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই ইউটিউব চেনেল হেলথ এণ্ড ৱেলথ। থেংক ইউ।